শিলচৰত কৃত্ৰিম বানৰ কালৰূপ, ৰাইজৰ জমৰ যন্ত্ৰণা, পানীয়ে ঘৰ দুৱাৰ পথ পথাৰ একাকাৰ কৰা পশ্চিম শিলচৰৰ চৌদিশে কেৱল থাৰ্মকলৰ ভূৰ। এইবুকু পানীৰে ভৰি থকা পথেৰে থাৰ্মকলৰ ভূৰত উঠি অলৈ তলৈ যাব লগা হৈছে বন্যাৰ তয়। মননত শৰণ দি শিশু আৰু কিশোৰ কিশোৰীৰ পৰা বৃদ্ধলৈকে থাৰ্মকলৰ ভূৰক সাৰথি কৰি বিপদ সংকুল যাত্ৰা বহুজনৰ। তেনে ভূৰতে কোনোবা সুদূৰৰ পৰা খোৱা পানী গোটাই আনিছে বানাক্ৰান্তই। নিৰ্বাচনৰ সময়ত নেতা মন্ত্ৰীয়ে কিচকিচাই থকা অঞ্চলটোত এতিয়া থাৰ্মকলেই যাতায়াতৰ শেষ ভৰসা। এনে দুৰ্যোগৰ সময়ত বন্যাৰ্তৰ খবৰ এটা ল'বলৈ আহৰি পোৱা নাই নেতা মন্ত্ৰী সাংসদ কিংবা বিধায়কে। এইরকম বাচ্চা কাচ্চা লয় টাকা মানে জলের মধ্যে খুব আমরা অসম্ভব খাবার দিই আমরা জল পাই না ভোট দিবার এলে তো আমরা ঘরে ঘরে আয় খাবো ভোট দেও ভোট দেও। আজকে দুই মাস থেকে আমরা ঘর জল কেউ আমরা ফাত্তা লয়নি কেউ তো ফাত্তা লইছে না। এনে পরিবেশত বাস করা বহুজনৰ কেবাদিনো ধৰি জনা নাই চৌকা, শুকান চিৰা চুবাই দিন পাৰ কৰিব লগা হৈছে বহুজনে। বৃষ্টি জমানো জল এটা মানে সিজ গাট সারলে কিছুটা কমলে নে তেজলের মাধ্যমে আসে তো রাতে অসুবিধা হয়, রাত্রে বেলা আওয়া যাওয়া করতে অসুবিধা খুব অসুবিধা হয়। বাধ্য হৈ বানৰ সৈতে সহাৱস্থান কৰাৰ চেষ্টা কৰিছে পশ্চিম শিলচৰৰ শতাধিক পৰিয়ালে। পানে বুৰাই থোৱা দমকলৰ পানীকে অমৃত বুলি পান কৰিছে তেওঁলোকে। ভোটগ্ৰহণ হৈ যোৱাৰ পাছত দাম নাইকিয়া হৈছে এনে লোকৰ। প্ৰশাসনৰ লোকে বন্ধ হৈ থকা স্লুইচ গেটখন খুলি দিয়ালৈ অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিলে এই লোকসকলে। স্লুইচ গেট খুলি দিলেই বৰষুণৰ বাবে সৃষ্টি হোৱা কৃত্ৰিম বানৰ পৰা নিস্তাৰ পাব বুলি নিশ্চিত বানাক্ৰান্ত। বৰাক নৈৰ পানী কমিলেও জলসম্পদ বিভাগৰ কৃপাত জীয়াতু ভোগা লোকসকলৰ এনে দুৰ্দশা দেখাৰ পাছত চকু মেল খাবলৈ প্ৰশাসনৰ। শিলচৰৰ পৰা আখিৰাণী দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। শিলচৰত কৃত্ৰিম বানৰ কালৰূপ, ৰাইজৰ জমৰ যন্ত্ৰণা, পানীয়ে ঘৰ দুৱাৰ পথ পথাৰ একাকাৰ কৰা পশ্চিম শিলচৰৰ চৌদিশে কেৱল থাৰ্মকলৰ ভূৰ। এইবুকু পানীৰে ভৰি থকা পথেৰে থাৰ্মকলৰ ভূৰত উঠি অলৈ তলৈ যাব লগা হৈছে বন্যাৰ তয়। মননত শৰণ দি শিশু আৰু কিশোৰ কিশোৰীৰ পৰা বৃদ্ধলৈকে থাৰ্মকলৰ ভূৰক সাৰথি কৰি বিপদ সংকুল যাত্ৰা বহুজনৰ। তেনে ভূৰতে কোনোবা সুদূৰৰ পৰা খোৱা পানী গোটাই আনিছে বানাক্ৰান্তই। নিৰ্বাচনৰ সময়ত নেতা মন্ত্ৰীয়ে কিচকিচাই থকা অঞ্চলটোত এতিয়া থাৰ্মকলেই যাতায়াতৰ শেষ ভৰসা। এনে দুৰ্যোগৰ সময়ত বন্যাৰ্তৰ খবৰ এটা ল'বলৈ আহৰি পোৱা নাই নেতা মন্ত্ৰী সাংসদ কিংবা বিধায়কে। এইরকম বাচ্চা কাচ্চা লয় টাকা মানে জলের মধ্যে খুব আমরা অসম্ভব খাবার দিই আমরা জল পাই না ভোট দিবার এলে তো আমরা ঘরে ঘরে আয় খাবো ভোট দেও ভোট দেও। আজকে দুই মাস থেকে আমরা ঘর জল কেউ আমরা ফাত্তা লয়নি কেউ তো ফাত্তা লইছে না। এনে পরিবেশত বাস করা বহুজনৰ কেবাদিনো ধৰি জনা নাই চৌকা, শুকান চিৰা চুবাই দিন পাৰ কৰিব লগা হৈছে বহুজনে। বৃষ্টি জমানো জল এটা মানে সিজ গাট সারলে কিছুটা কমলে নে তেজলের মাধ্যমে আসে তো রাতে অসুবিধা হয়, রাত্রে বেলা আওয়া যাওয়া করতে অসুবিধা খুব অসুবিধা হয়। বাধ্য হৈ বানৰ সৈতে সহাৱস্থান কৰাৰ চেষ্টা কৰিছে পশ্চিম শিলচৰৰ শতাধিক পৰিয়ালে। পানে বুৰাই থোৱা দমকলৰ পানীকে অমৃত বুলি পান কৰিছে তেওঁলোকে। ভোটগ্ৰহণ হৈ যোৱাৰ পাছত দাম নাইকিয়া হৈছে এনে লোকৰ। প্ৰশাসনৰ লোকে বন্ধ হৈ থকা স্লুইচ গেটখন খুলি দিয়ালৈ অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিলে এই লোকসকলে। স্লুইচ গেট খুলি দিলেই বৰষুণৰ বাবে সৃষ্টি হোৱা কৃত্ৰিম বানৰ পৰা নিস্তাৰ পাব বুলি নিশ্চিত বানাক্ৰান্ত। বৰাক নৈৰ পানী কমিলেও জলসম্পদ বিভাগৰ কৃপাত জীয়াতু ভোগা লোকসকলৰ এনে দুৰ্দশা দেখাৰ পাছত চকু মেল খাবলৈ প্ৰশাসনৰ। শিলচৰৰ পৰা আখিৰাণী দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।